পংকজ প্ৰতিম বৰদলৈ কথাটো ক'লে, কথাটো তেওঁ কৈ আছেতো, তাৰমানে বিষ্ণুপ্ৰসাদ ৰাভাৰ সাম্যবাদী ধাৰাটো আছিলে, কিন্তু প্ৰেক্টিকেলি তেওঁ পলিটিচিয়ানে আছিল, ৰাজনীতিত তেওঁ ভালদৰে ইনভল্ভ আছিল। আৰু CPI বুট কৰো CPI দলত যোগ কৰাৰ পাছত তেওঁ ইলেকশ্যনো খেলিছে এবাৰ, মানে হেৰিয়ে বিষ্ণুপ্ৰসাদ ৰাভাই, বিষ্ণুপ্ৰসাদ ৰাভাই CPI হিচাপে তেওঁ আছিলে আৰু যোগদান কৰিছিলে, আৰু শেষত তেজপুৰৰ পৰা নিৰ্দলীয় সদস্য হিচাপে বিধানসভালৈ আহে, কিন্তু তেওঁ CPI হিচাপে আছিলে, তেওঁ ৰাজনৈতিক এটা আইডেণ্টিটি আছে। মই ইয়াৰ আগৰবাৰ ইয়াতো শুনিলো যে তেওঁ সাম্যবাদী, সেইটো নহয়, তেওঁ CPI মানে কি, তেওঁ কমিউনিষ্ট হিচাপে আছে। তাৰপিছত এই হেৰি কি বোলে এইটো পিপলছ থিয়েটাৰ নে কি বুলি কয়, তাত মানে এই গুহ বা ভূপেন হাজৰিকা এওঁলোকো আছিলতো, তেওঁলোকৰ লগত হেৰি যুক্ত হয়, বিষ্ণু ৰাভা যুক্ত হয়। আৰু বিষ্ণু ৰাভাৰ এটা কথা আছে কি, বিষ্ণু ৰাভাৰ 62 বুট কৰি এইটো ঘটনাটো 62 হৈছিল হেৰি সময়ত, তাৰমানে যেতিয়া তেওঁ শিকলি লগাই বান্ধি পেলাই লৈ গৈছিলে মানে তেজপুৰৰ ৰাজপথৰ এইটো কথা, সেই সময়ত তেওঁ বৰ এটা ৰাজনীতিবিদ হিচাপে খুব এটা কাম্য নাছিলে বোধহয়। আৰু আমাৰ কথা হৈছে কি, আমি অলপমান কনজাৰ্ভেটিভ মানুহ, যিমানে যি নহওক আমাৰ এটা সংকীৰ্ণতা নহয় দেই, আমাৰ মানে ঠিক এতিয়া তেখেতৰ জীৱনতে এনেকুৱা এটা সাংঘাতিক কাম কৰা নাই বা বিদ্ৰোহী হিচাপে তেখেতে এনেকুৱা এটা সাব্যস্ত কৰিবলৈ যোৱা নাই, কিন্তু অসমৰ সাংস্কৃতিক জগতখন লৈ পেলাই খুব চিন্তিত আছিলে। আৰু বোধ কৰো জনজাতীয় হিচাপে সেইফালৰ পৰা তেখেতৰ এটা ডাঙৰ কথা আছিল কি, তেখেতে এটা অসমীয়া কনচেপ্ট ডেভেলপ কৰিবলৈ যত্ন কৰিছিলে, অসমীয়া, যদিও এতিয়া ধৰি লওক বড়োসকলে বড়ো আমি বেলেগ এনেকুৱা, যিটো স্বাভাৱিক, কাৰণ 62খনত আপুনি বাদ দিব নোৱাৰে, এইটো স্বাভাৱিক। কিন্তু তাৰ মাজত বোধ কৰো এই বিষ্ণু ৰাভা অলপমান ব্যতিক্ৰম আছিল যেন লাগে, কাৰণ বিষ্ণু ৰাভাৰ তেওঁ এটা সৰ্ববৃহৎ, সেইকাৰণে তেওঁ বহুতেই কৈছিল যে বৰ বেছি ৰোমান্টিক মানুহ বুলি। মই এইখিনিতে এটা কথা এটা কৈ থৈ দিওঁ, মই ব্যক্তিগত হিচাপে মই কেইজনমান মানুহক চিনি পাইছিলোঁ, কাৰণ মোৰ বয়স অনুযায়ী মই কেইজনমান মানুহক দেখাৰ সৌভাগ্য হৈছিল, চিনিও পাইছিলোঁ। তাৰ ভিতৰত আছিলে এজন দুধি মহন্ত, যদি মোৰ অনুমান ভুল নহয় এই দুধি মহন্তৰ লগতে মই তেওঁক এবাৰ পাইছিলোঁ। দুধি মহন্ত মানে কমিউনিষ্ট মেনিফেষ্টো ৰাইটাৰ আছিলে, আমাৰ অসমৰ প্ৰথম কমিউনিষ্টৰ যিখন হেৰি কৰিছিল, ট্ৰান্সলেট কৰিছিল বুট কৰো, তাত দুধি মহন্ত এটা বৰ উল্লেখযোগ্য নাম, তেখেত এক্সিডেণ্টত ঢুকাল, সেই তেখেতৰ সংকাতে তেতিয়া পাইছিলোঁ। এতিয়া যিটো হৈ আছে এই যে এতিয়া বৰদলৈ বোলা যিজনে কৈছে, বৰদলৈ কৈ আছে সাম্যবাদী হয়, সাম্যবাদত তেওঁলোকেও বিশ্বাস কৰে, চবেই বিশ্বাস কৰে, কিন্তু এটা বিশেষ ৰাজনৈতিক মানে মতবাদৰ ফলোৱাৰ আছিলে, সেইটো সাম্যবাদ বুলি পেলাই বেলেগে নাছিলে, এটা ৰাজনৈতিক মতবাদ আছিল, তেওঁ CPI আছিল, তাৰপিছত নিৰ্দলীয় হোৱাটো সেইটো বেলেগ বেলেগ কথা, কিন্তু প্ৰকৃততে মানুহজন সাংঘাতিক শিল্পী আছিলে, আৰু এনেকুৱা শিল্পীবোৰ কৰোঁ সেইটো সেইটো লেভেলৰ সেই সময়ত, কাৰণ সেই সময়ত যিখিনি মানে চিনেমাৰ পৰা আৰম্ভ কৰি যিমানখিনি বস্তু ওলাইছিল, চব মানুহৰ এটা ৰোমান্টিক ভাৱধাৰা আছিল, বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য তেখেতসকলে হওক, মানে সেইটো এটা মানে জোনাকী যুগৰ পৰা নতুন ৰোমান্টিক ধাৰাটোলৈ এটা ট্ৰানজিশ্যনৰ পিৰিয়ডৰ সময়ত যিখিনি আহিছে, এইটো দেৱকান্ত বৰুৱা হওক, নৱকান্ত বৰুৱা হওক, বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য অকণমান পিছৰ হ'লেও ঠিক সেইটো সময়ৰ সেইটো এটা ধাৰাবাহিকতা চলি আছিল বোধ কৰোঁ 60-70 mid-70s। গতিকে সেই সময়ত মানুহখিনি মতবাদতো বৃহৎ অসমীয়া সমাজ এখনৰ চিন্তাত কিন্তু চবেই মানে সাংঘাতিকভাৱে জড়িত আছিল, এই ভাষাই হওক, ভাষা আন্দোলনৰ সময়তো আমিওতো ভাষা আন্দোলন দেখিছোঁ, 72 ভাষা আন্দোলন দেখিছোঁ, বিশাল ভাষা আন্দোলনৰ মানে প্ৰখৰতা দেখিছোঁ। কিন্তু এই যে বৃহৎ অসমীয়া জাতি, বৃহৎ বৰ অসম, বৃহৎ অসম, এই বস্তুটোৰ যিটো কনচেপ্ট বোধ কৰোঁ তেখেতসকলৰ বেছি আছিল, কাৰণ তেখেতসকলৰ এটা নিৰ্দিষ্ট বাইণ্ডিং আছে, মানে অসম বুলি ক'লে মানে শদিয়াৰ পৰা ধুবুৰী, বৰাক, ব্ৰহ্মপুত্ৰ এনেকুৱা কথাবিলাক। এতিয়া অলপমান কথাবিলাক সুকীয়া হৈছে, সুকীয়া হৈছে মানে কি, আজি যদি আমি বাস্তৱতাটোক আমি চাবলৈ বিচাৰোঁ, ঠিক সেই ধৰণৰ ভাৱধাৰাটো আমিও ভাল পাওঁ, আমাৰ বয়সৰ যিসকল আছে আমিও অলপমান ৰিণিকি ৰিণিকি হ'লেও আমিও দেখিছোঁ, কিন্তু এতিয়া সেই বস্তুটোৰ যুক্তিযুক্ততা বা সেইটোৰ প্ৰেক্টিকেলি ৱেডাৰ আমি এইটো চিন্তা চৰ্চা কৰিব পাৰোঁ নে নোৱাৰোঁ সেইটো লাইনত, সেইটো অকণমান চিন্তনীয়। ভাষাটো আমি সুন্দৰকৈ সজাব লাগে, আৰু এই পংকজ প্ৰতিমে যে ক'লে যে আমি সমলখিনি, এইটো কথা ঠিক, তেখেতক লৈ পেলাই বিশেষ চৰ্চা এটা তেনেকৈ নাই, আৰু তেখেত নিজেই আমাৰ ভূপেন হাজৰিকা বা বিষ্ণুপ্ৰসাদ ৰাভা, এইটো এটা এটা মানে প্ৰকাণ্ড ঢৌৰ নিচিনা ধোৱাই গৈছে গোটেই অসমীয়া সংস্কৃতিটো। ভূপেন হাজৰিকাই বোধ কৰোঁ
এনেকুৱা আবেদন থকা শিল্পী কওক বা ৰাজনৈতিক কওক, সিমান আবেদন থকা তেনেকুৱা মানুহ ক'ব নোৱাৰো, কিন্তু অকণমান প্ৰশ্নবোধক যেন লাগে। হলেও এইটো ঠিক যে আজি যিখিনি প্ৰচেষ্টা, এইটো প্ৰচেষ্টাত সঁচা কথা ক'বলৈ গ'লে এই সৰুকে কথা এটা ক'বলৈ মই অন্ত কৰোঁ, মানে কিছুমান মানুহৰ সংস্পৰ্শত আহি পেলাই কিছুমান কথা শিকিছো। এটা কথা হ'ল, মাছক কোনে সাঁতোৰ শিকায়? মাছক সাঁতোৰ কোনো নিশিকায়। অসমীয়া মানুহৰ এটা পুৰণা কথা আছিল, লাচিত বৰফুকনৰ সময়ৰ কথা, যে অসমীয়া মানুহে চব কৰিব পাৰে। আচলতে আমি চব কৰিব পাৰিব লাগে আৰু পাৰো। কিয় মই কৈ আছো, অসমীয়া মানুহে এটা ডাঙৰ কথা, সংগীতৰ লগত অতি ওতঃপ্ৰোতভাৱে জড়িত, আৰু যিটো জাতি সংগীতৰ লগত সাংঘাতিকভাৱে জড়িত সেই জাতিটো নান্দনিক, তেওঁলোকৰ দৃষ্টিধাৰাটো সম্পূৰ্ণ বেলেগ হয়। আমাৰ ইলিটাৰেট মানুহক যেনেকে জোৰা নাম বিয়া নাম গায় আপুনি ইলিটাৰেট বুলি ক'ব নোৱাৰে। আমাৰ প্ৰেজেণ্ট যিটো আমাৰ টেষ্ট আমি এপ্লাই কৰোঁ, ধৰি লওক একাডেমিক টেষ্ট, সেইটো ফালৰ পৰা লাগে, কিন্তু সেই ফেকাল্টিটো গুচি গৈছে। এই ধৰি লওক তাঁতৰ শালৰ সপোন ৰচা, সেই সেই বস্তুটো তাৰমানে গুচি গৈছে। এইবিলাক কিন্তু সংৰক্ষণৰ চিন্তা কৰিব লাগে। এইটো বিষ্ণুপ্ৰসাদৰ নামত পংকজে কোৱাৰ নিচিনা যদি এটা তেনেকুৱা ধৰণৰ কিবা এটা হয়, মানে কথাটো হৈছে কি, বোলে মই অসমীয়া মানুহ অন্তত কেইটামান, মই এবাৰ নিজেও মই এইটো ভাবোঁ দেই, অসমীয়া বুলি ক'লে কেইটামান বস্তু থাকিব লাগে, আপোনাৰ গাত ঢোল এটা, খোল এটা, আৰু মই নিজেও দেখিছোঁ একদম মিনি তাঁতশাল। মই এইটো কোৱা নাই আপুনি তাঁতশাল পাতোঁ, কিন্তু কথাটো হৈছে কি, বস্তুটো প্ৰিজাৰ্ভ কৰিবৰ কাৰণে আপুনি নিজে কৰিব লাগিব। সময় অতি মানে ভয়াৱহ, এইটো কথা একদম খাটাং কথা। অসমত অসমীয়া ভাষাটোৰ, অসমীয়া ভাষাটোৰ বুৎপত্তিৰ কাৰণে এতিয়া আমি হ'লো এনেই আৰু আলফুলীয়াকে ওপৰৰ ওপৰে দুই এটা কথা কোৱা। আৰু সঁচা কথাত ক'বলৈ গ'লে মই এই হেৰিকেইটাৰ জৰিয়তেহে মই বহুত কথা শিকিছোঁ। লিখি ভাল পোৱাটো বেলেগ কথা, এইটো পেচন, কিন্তু বহুত কথা, টেকনিকেল বহুত কথা জানা, এই ইণ্টাৰেকশ্যনটো যিটো হৈ আছে এইটো অতি ভাল। আৰু আশাৰ কথা এইটোৱে যে আমি নতুনকৈ হ'লে আমি চৰ্চা কৰাৰ কেইবাখনো প্লেটফৰ্ম পাইছোঁ, আৰু নতুন কথা শিকিছোঁ, নতুন কথা জানিছোঁ, আৰু আমাৰ ফালৰ পৰা আমি যিখিনি দিব পাৰোঁ সঁচা কথা, যে আমি যিখিনি পালোঁ আজি আমাৰ ৰমেশ বৰুৱাদেউ, তেখেতো বহুত আচলতে এই চাম্পে কিন্তু দেখি আহিছে, মানে সন্দিকখনত, আমাৰ জন্মটো ঠিক সন্দিকখন, কম্পিউটাৰ তেনেকৈ অহা নাই, মানে ইলেকট্ৰনিক যিটো ইনফৰমেশ্যন টেকন'লজিটো তেনেকৈ অহা নাই, কিন্তু তথাপিতো এণ্ট্ৰি এটা হৈছিল, টিভি হওক কিবা হওক, আমি অকণমান দুইটা চামৰ দুইটা বেটছৰ প্ৰতিম। আৰু পংকজ প্ৰতিম হৈছে কি, পিছলৈ ক্ৰমে তেওঁলোকে একে বেলেগ এখন জগত দেখিছে, এইখন এইখন এটা এছিমিলেশ্যনৰ প্ৰক্ৰিয়া এটা কৰিব লাগে। এইটো মই নাজানো কি শব্দ মই ক'ম আচল শব্দটো, কিন্তু তেনেকুৱা হ'ব লাগে। আৰু বিষ্ণু ৰাভাকো ঠিক সেইধৰণে বুজিব পৰাকৈ সজাই দিব লাগে, কাৰণ এতিয়া কোনো বিদ্ৰোহ কৰিবলৈ ৰাস্তালৈ নাযায় মিজাকৈ, কাৰণ আমি অসমীয়া মানুহে এতিয়া সেইটো ধৰণে এফৰ্ট কৰিব নোৱাৰোঁ। আৰু অসমখনৰ বৰ্তমান পৰিস্থিতি, এইবিলাক মই ৰাজনীতিৰ কথাটো নাই কোৱা, পৰিস্থিতিটোৰ সাপেক্ষে খালি এটাই ক'ব পাৰি, যিখিনি আমাৰ আছে সম্ভাৰ বা সমল, সেইখিনিক এতিয়াৰ প্ৰজন্মৰ যিটো প্ৰযুক্তি সেইটোৰ লগত মিলাই তাৰ ফৰ্মটো নষ্ট নোহোৱাকৈ, মানে কণ্টেণ্টটো তাৰ নষ্ট নোহোৱাকৈ ইনটেক্ট ৰাখি পেলাই আমি কেনেকৈ প্ৰেজেণ্ট কৰিব পাৰোঁ, সি ভাৰতবৰ্ষৰ হওক, বিশ্বত হওক,